যোৱাকালি সন্ধিয়া এটা দুৰ্ভাগ্যজনক ঘটনা সংঘটিত হৈছে ওদালগুৰি জিলাৰ ডিমাকুছি থানাৰ অন্তৰ্গত পুৰণি ভেৰগাঁৱত বিজেপিৰ এছ চি মৰ্চাৰ ভেৰগাঁও জিলাৰ সভা উপ সভাপতি বিপুল ৰয়ক অচিনাক্ত দুৰ্বৃত্তই আক্ৰমণ কৰিছিলে আৰু মোৰ লগত পোনে পোনে বিপুল ৰয় আছে তেওঁৰ পৰা মই পোনে পোনে জানিব বিচাৰিম কালি ঘটনাটো কেইটা বজাত হৈছিল পাঁচটা চল্লিছ মিনিট হৈছে কি হৈছিলে কি হৈছিলে মানে মিটিং যেতিয়া শেষ হ'ল শেষ হোৱাৰ পিছত আমি যিহেতু গাড়ী ৰাস্তাত ৰাখিছোঁ বেটেৰী গাড়ী গাড়ী বুলি ক'লে মানে হেৰি বেটেৰী গাড়ী তো ৰাস্তাত ৰাখিছোঁ ৰাস্তাত গাড়ীত উঠিছোঁ আৰু মানে আমি ঘৰলৈ উভতিম আৰু ঠিক সেইটো সময়তে মানে ল'ৰাজন আহিল আহি তাৰমানে পইচা বিচাৰিলে পইচা বিচাৰিছিলোঁ পইচাটো দিব নোৱাৰোঁ পইচা নাই নহয় তো তেওঁ মানে চিগাৰেট যিটো চিগাৰেট জ্বলাই মানে টানি আছিল সেই চিগাৰেটটো লগাই দিলে হাতত আৰু মোৰ ল'ৰাও আছিলে ওচৰত তো ল'ৰাকো তাৰমানে চিগাৰেটটো লগাব খুজি আছিল তাৰপিছত মই হাতত দিয়ে মানে ঠেলি দিলোঁ ঠেলি দিয়ে তাৰমানে সেই আৰু হেৰি হৈ উঠিলে হা তাতে গোটেই দেখুৱাইছ নেকি ধৰণৰ কথা কৈ প্ৰচাৰ কৰিলে আৰু মোক তেওঁক তাৰপিছত আৰু কি মানে ইয়াতে মাৰিলে ব্লিডিং হৈ আছে তাৰপিছত চকু চকু মানে মানে অসুবিধা পাই আছো আৰু তাৰপিছত মই মানে হেৰি কৰোঁ কিছুমান মানুহ আহি অলপ মানে হেৰি কৰিলে কৰাটো মই গাড়ীখনত আহি বহিলে কিন্তু আহি বহাৰ পিছতো মই গাড়ীখন নিজে চলাই লৈ আহিব নোৱাৰোঁ বেলেগ এজনে গাড়ী অন্য কোনোবা ল'ৰা আছিলে নেকি লগত অঁ তাৰপিছত দুজন ল'ৰা আকৌ হেৰি কৰিলে এজনৰ ডেভিড ৰাভা আৰু এজনটোৰ নাম নাজানো মই আৰু এজনৰ নাম নাজানো এজনৰ ডেভিড ৰাভা সেইকাৰণে ক'ত গ'ল তাৰপিছত মই মানে মোক লৈ আহিলে ডিমাকুছী থানা হেৰি লৈ ঘৰলৈ আৰু মোৰ গাড়ীৰ যিখিনি মানে আছে তেওঁলোকক থৈ পিছত আমি মেডিকেলত গ'লোঁ মেডিকেলত ট্ৰিটমেণ্টটো ল'লোঁ লৈ পিছত থানাত লৈ কৰি এটা থানাত আপুনি কেছ দিছে এটা এজাহাৰ দিয়া গৈছে বুজা পৰা হৈছে নেকি আজি নাই তেনেকুৱা একো ধৰণৰ হোৱা নাই আমি আজি যিহেতু আমাক মানে মেডিকেলৰ পৰা কৈছে চিটি স্কেন কৰা পেলাই তো আমি ইয়ালৈকে গুচি আহিলোঁ মোৰ লগত আৰু তেওঁৰ সহযোগী আছিলে তেওঁৰ লগত একেলগে গৈছিলে কি হৈছিলে আচলতে ঘটনাটো ঘটনাটো তেওঁ কোৱাৰ দৰে যোৱাকালি মইতো যেতিয়া ঘটনাটো সংঘটিত হৈছে তাৰপিছতহে মই গম পালোঁ গম পাওঁতে মই দৌৰি আহি কিনে চালোঁ যে এনেকুৱা এনেকুৱা ব্লাড ওলাই আছে দাদাৰ তাৰপিছত মই লৰাজনক ধৰিছোঁ ধৰোঁতেই মানে ল'ৰাজনে মোক গলত চেপি ধৰিছে তাৰপিছত আৰু কেইজনমান আহি নাম কি হয় তেওঁৰ নাম প্ৰহ্লাদ বড়ো হয় আৰু কি এই ঘটনাটোত কেইজন ল'ৰা জড়িত আছিল জড়িত প্ৰথমত অৱস্থাততো এজনে আছিল তাৰপিছত আৰু দুজন ল'ৰা আহিল কি নাম তেওঁ তেওঁৰ নাম এজনৰ ডেভিড ৰাভা আৰু এজনটো নাজানো হয় চিনি নাপাওঁ কি কাৰণত আপোনালোকে আক্ৰমণ কৰা বুলি ভাবে কি কাৰণত এতিয়া আমি কেনেকৈ ক'ম এতিয়া আপুনিও বিজেপি কৰে হয় মই বিজেপিৰ ফেৰগাঁও মণ্ডলৰ কিবা পাৰ্টি কৰে নেকি তেওঁলোকে পাৰ্টিটো আমি গম নাপাওঁ এতিয়া আপোনালোকৰ থানাত এজাহাৰ দিছে হয় এজাহাৰ দিছো হয় এটা কথা ক'ব লাগিব যে এইসকল লোকে আচলতে তেওঁলোকৰ এখন বিজেপিৰ দলীয় সভা আছিলে আৰু সভাৰ পৰা আহি আহি থাকোঁতেই আচলতে বেটাৰী গাড়ীৰে আহি থাকোঁতে তেওঁলোকক দুৰ্বৃত্তই আক্ৰমণ কৰিছিলে এজন হ'ল প্ৰহ্লাদ বড়ো আৰু আনজন হ'ল ডেভিড ৰাভা তেওঁলোকে এই মুহূৰ্তলৈ তেওঁলোকে নাজানে আচলতে তেওঁলোকে কোন দলত জড়িত বা তেওঁলোকে কিবা কাম কৰে নেকি কিন্তু কোনো বিনা অচিলালৈয়ে আচলতে কোনো কাম দৰ তেওঁলোকৰ কোনো আচলতে দোষ নোহোৱাকৈ তেওঁলোকে আহি থকা অৱস্থাতে এইদৰে তেওঁলোকক আক্ৰমণ কৰিছে আৰু যাৰ ফলত যি বিপুল ৰৈ কিছুভাৱে পৰিমাণে তেওঁ ওচৰলৈ আঘাতপ্ৰাপ্ত হৈছে মাথাত কিছু আঘাত হৈছে আৰু মূৰত আঘাত হোৱাৰ বাবে তেওঁ ওচৰলৈ চিটি স্কেন কৰিবলৈ ইয়াতে ওডালগুৰি অসামৰিক চিকিৎসালয়ত আহিছে আৰু তেওঁলোকে ডিমাকুছি থানাত এখন এজাহাৰ দাখিল কৰিছে বৰ্তমানলৈ এজাহাৰখন ৰেজিষ্টাৰ হৈছেনে তেওঁলোকে নাজানে কিন্তু তেওঁলোকে এখন এজাহাৰ দাখিল কৰিছে